টেপটোত আহি কেনেকুৱা লাগিল, কিমান ভাল লাগিল? ভিডিঅ'টো ঘৰতে আৰম্ভ কৰিম বুলি ভাবিছিলোঁ, কিন্তু জ্যোতিৰ্বন্দাই বেয়া পায় বুলি আহি আহি পোৱামক্কা পালোঁ। মানে আজি আমি পাঠশালা যাই আছোঁ, সকলোৱে গমে পাইছে মিতা বেটা ৰাখিছোঁ বা আমি পাঠশালা ঘূৰিম, অৰ্থাৎ বৰপেটা সৰভোগত যাম, কিন্তু ঘৰত আৰম্ভ কৰা নাই জ্যোতিৰ্বন্দাই বেয়া পায় বুলি। চ' ফাৰ্ষ্ট অফ অল হেপী হলি এণ্ড হেপী হলি এভৰি ওৱান, হেপী হলি টু অল। আৰু দুয়োটাই একেলগে বৰপেটালৈ বুলি ওলাইছোঁ, আপোনালোকক লগ পাম, যোন আহে মিটআপ কৰিম, আমি কথা পাতিম, একেলগে ইজনে আনজনৰ ফিলিং শ্বেয়াৰ কৰিম। তাৰপিছত বৰপেটাৰ হোলী বোলে খুব বিখ্যাত, ফেমাছ, মই শুনি আছোঁ, আজিলৈকে দেখা নাই, এবাৰ প্ৰথম যাম, চাম, ভাল লাগিব। তো চাই যাওক, আমাৰ লগত কণ্টিনিউ কৰি যাওক, আৰু মিটআপটোত কি কি হয় গোটেইখিনি আপোনালোকে এই ব্লগছটোৰ মাজেৰে দেখা পাব। মানে অসমত দৌল উৎসৱটো বৰপেটাত আৰু বৰদোৱাতে চাগে বেছি হয়। চ' ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল জেম ব্লগছ। আপোনালোকক দেখাই আছোঁ পাঠশালা, বৰপেটা, গোটেই সৰভোগ দেখাই আছোঁ। ভিডিঅ'টো কণ্টিনিউছলি চাই যাওক, আৰু বেছি দেৰি নকৰোঁ, আমি যাম এতিয়া পাঠশালা, যিহেতু গাড়ী লৈ আহিছোঁ, বেছি দেৰি কৰিব নোৱাৰোঁ, এতিয়া মৰ্ণিং টাইম হৈছে। চ' আমি যাব লাগে, বাই বাই। আহি আহি পাঠশালা পাই গ'লো, আৰু পাঠশালাত আহি কেচিক লগ পালোঁ। এইটো কেচি, আৰু এইফালে মানত আছে আৰু ডিম্পু, এইটো ডিম্পু দাস না, ডিম্পু তালুকদাৰ আৰু ডিম্পু বৰুৱাক অলপ পিছত লগ পাম, পাওঁনে নাপাওঁ নাজানো, কিন্তু লগ পাম বুলি আশা আছে। বাকী কথাটো হ'ল, আমি যিহেতু মিটআপত আহিছোঁ, কোন আহে কিমানজন আহে নাজানো, বাকী আপোনালোকক দেখাই আছোঁ। এইটো আছিল আমাৰ জাৰ্ণিটো, লগতে আৰু ফালি হ'ব, ফালা ফালি, ফালা ফালি, ফালা ফালি, মিটআপ ফালিব লাগিব, পুৰা এনজয় হ'ব আজি চাই থাকক। আপোনাৰ জ্যোতিৰ্বন্দা আৰু মই আহিলোঁ প্ৰায় 100 কিলোমিটাৰ, আৰু স্পীড 70-80 মেইনটেইন কৰি ধুনীয়াকৈ আহি আছোঁ। আৰু কাৰণ সময়টো 12 বজাত আমি যেনেকৈ নহওক যাই পাব লাগে, ইয়াতে 10:30 বাজিল আৰু 45 কিলোমিটাৰ আছে আৰু প্ৰায় 1 ঘণ্টা লাগিব, আৰু 1 ঘণ্টাত যাই পাম, 1 ঘণ্টাত আমি সৰভোগ পাম। ভিডিঅ'টো চাই থাকক, কণ্টিনিউ কৰি যাওক, আমি দেখুৱাই যাওঁ আপোনালোকক। বাই বাই। আহি আহি পাই গ'লোঁ আমি মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোসাঁই থান, আৰু যিমান কেইজন মানুহ আহিছে সকলোকে দেখাম কি হয় কেনেকৈ হয়, সকলো দেখাবলৈ ট্ৰাই কৰিম। এতিয়া মন্দিৰটোৰ ভিতৰফালে যাই আছোঁ, মন্দিৰৰ পৰিৱেশটো বহুতেই ভাল। চ' আপোনালোকে আহিব, বৰপেটাত আছে, কোন কোন আহিছে, কি কৰি আছে, ক'ত কি হ'ব চাম সকলো, আৰু সকলোকে দেখাবলৈ ট্ৰাই কৰিম। চ' বাই বাই। মানে গৰখীয়া মন্দিৰত আহিছোঁ, আপোনালোকে গমে পাইছে, অলপ ফুৰিব আহিছোঁ। এইফালে এটা মূৰ আছে, আপোনালোকে দেখাই আছোঁ মই, তাৰপিছত এইফালে আছে শহাপহু আছে, আপোনালোকে দেখাই পাইছে, আৰু মূৰ আৰু কিবা আছে, তাতে হৰিণা আছে, দেখাবলৈ চেষ্টা কৰিম। চ' আপোনালোকক হৰিণা দেখাই আছোঁ, এইবাৰ হৰিণাটো চাই আমি সেইফালে যাই আছোঁ, সেইফালে আমাৰ লগৰখিনি সকলো আছে, তাতে কি হয় দেখা পাব, কিমান কেইজন আহিছে তাতে গম পাব। চ' চাই থাকক, মূৰটো দেখা পালে, শহাপহু দেখা পালে, এতিয়া গৈ আছোঁ আমি হৰিণা দেখাবলৈ। সেইদিনাতো মোৰ কাজিৰঙাত হৰিণাই হৰিণা দেখা পাইছে, কিন্তু ঘৰচীয়া হৰিণা হৈ গৈছে, কাৰণ ওচৰতে আছে। চ' আপোনালোকক হৰিণাটো দেখাই আছোঁ, বেৰাত থৈ দিছে ন, ছাগলী পুহিছো মই, দেখিছো কেইদিন, তথাপিতো আপোনালোক দেখাই আছো, এইফালে দেখাই পাইছে, এইটো এইটো কি হৰিণা নহয় নেকি, এতিয়াতো ছাগলী পুহো, কিন্তু হৰিণা যিবোৰ আছে ন, বহুত প্ৰজাতি থাকে, এইটো এটা প্ৰজাতি, এইটো হৈছে ছাগলী পুহো, মই আপোনালোকক বেক কেমেৰাৰে দেখাই আছো, চ' এনজয় কৰক। মানে মেইন মন্দিৰটোৰ পৰা অলপ দূৰত আহিছোঁ, বাকী সকলোৱে আহিছোঁ এইফালে, আমি বৃন্দাবন নামৰ ঠাইত, ইয়াতে কৃষ্ণৰ লীলা নাই, আজি ইউটিউবাৰৰ লীলা দেখা পাব, আজি মই লীলা দেখাম, আজি কেচি লীলা দেখাব, আৰু ইমান দূৰৰ পৰা আহিছোঁ, তাৰপিছত সকলোকে লগ পাইছোঁ, এইটোতো বৰপেটাৰে হয় এনেক্সিয়াছ, বাকী সকলোবোৰ আহিছে, বহুত বহুত থেংক ইউ। আৰু এটা টেকনিকেল এনেক্সিয়াছৰ কথা ক'ম, এখেতৰ চেনেলত জিভে বহুত চলি থাকে, চ' এপ্লাই কৰি থাকিব, লিলি মাষ্টাৰ, আৰু লিলি মাষ্টাৰ বুলি চবে বেছিভাগে এতিয়া জানা হৈছে লিলি মাষ্টাৰ। আৰু কথাটো হ'ল, আপোনালোকে যদি লিলি মাষ্টাৰ যদি টেকনিকেল এনেক্সিয়াছ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে লিংক ইন দ্য ডিছক্ৰিপশ্যন বিলো চেক কৰিব, আৰু আপোনালোকে চাব, চাই ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' এইফালে আছে ইমান সোপা ল'ৰা আহিছে, ভবা নাছিলোঁ ইমান কেইজন ল'ৰা আহিব বুলি, বহুত বহুত থেংক ইউ অহাৰ বাবে, লগতে মিটআপটো যে হৈ গ'ল ছাকচেছফুলি, চ' বহুত বহুত থেংক ইউ। Thank you.
বৃন্দাবনত যে কৃষ্ণ লীলা কৰিছিল সেইটো নহয়, আমি ইউটিউবাৰো লীলা কৰিব পাৰো, হয়নে নহয় কৈ দে। ইউটিউবাৰৰ লীলা অসমৰ বৃন্দাবনত। সকলোকে সাবস্ক্রাইব কৰিব বুলি আশা ৰাখিল, আৰু ভিডিঅটো বেছি দীঘলীয়া নকৰো যিহেতু সকলোকে লগে পালো, বাকী সকলোৰে ইণ্টাৰভিউ লৈ আছো। বাই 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 বাই। যিটো মিটআপ দেখা পালে সেই মিটআপটোত মোৰ বাহিৰেও বাকী যিকেইজন দেখা পাইছে, জ্যোতি বন্দা বা কেচি টক্স, ডিম্পুদা লাষ্টত আহিল, কিন্তু প্ৰায় 20% আমি কৰিছোঁ, 80% জিবি শ্ব, মানে জিবি শ্ব আহিছে, লগতে জিবি শ্বই যিখিনি কৰিছে আমাৰ বাবে বহুত বহুত থেংক ইউ, প্লেচটো তাইয়ে ছিলেক্ট কৰিছে সেইটো বহুত বহুত থেংক ইউ, কাৰণ জিবি শ্ব চেনেলটো আপোনালোকে চাব, ধুনীয়া ধুনীয়া ইউটিউব ৰিলেটেড নতুন নতুন নিউজ বা কাৰ কি হৈ থাকে মোৰ চেনেলত কি হয়, জ্যোতি বন্দা চেনেলত কি হয়, অসমৰ ইউটিউব জগতত কি হৈ থাকে সকলো নিউজ পাব। আৰু তুমি কিবা এটা কৈ দিয়া। মিটআপটোত আহি কেনেকুৱা লাগিল, কিমান ভাল লাগিল, আৰু এনেকে সকলোকে ছাপোৰ্ট কৰিব সকলোৰে চেনেলবোৰ, এবাৰ নামটো এক ছেকেণ্ডত কৈ দিয়া। থেংক ইউ চ' মাছ, সকলো আহিছা ভাল লাগিছে, আৰু এনেকে ছাপোৰ্ট কৰি যাবা, সকলোৰে চেনেলবোৰ ছাপোৰ্ট কৰিবা, ছাবস্ক্রাইব কৰিবা, এনেকে ছাপোৰ্ট কৰি কৰি অসমৰ এক নম্বৰলৈকে সকলোকে লৈ যাবা, তাৰে আশাৰে আজিলৈ বাই বাই, থেংক ইউ। ভাবা নাছিলো কেইজনমানক লগ পাম বুলি ভাবিছিলো, কিন্তু মানে লাগাতকৈ মানে ভাবাতকৈ বেছি হৈছে, তাৰ বাবে বহুত বহুত থেংক ইউ।